ৰাজ্যবাসীৰ সৰ্বাংগীন উন্নয়নৰ ধাৰা অব্যাহত ৰাখি যোৱা সাত ডিচেম্বৰত মাননীয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত অসম কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় সিদ্ধান্তসমূহ এনেধৰণৰ চৰকাৰী ব্যৱস্থাক নাগৰিকসকলৰ অধিক কাষলৈ অনা আৰু বৰাক উপত্যকাৰ ন্যায়সংগত উন্নয়নৰ প্ৰয়াসৰ বাবে কেবিনেটে বৰাক উপত্যকা উন্নয়ন বিভাগ গঠনত অনুমোদন জনাইছে কৃষকসকলৰ উপাৰ্জন বৃদ্ধি কৰিবলৈ Apples Bur steak it will soon be dry Corn The Anfang Administration water